কি হব যদি আপুনি শুই উঠি আকৌ সেই সৰুকালৰ দিনবোৰ উভতাই পায়? কি হব যদি আপুনি শুই উঠি সেই হেৰুৱা মানুহবোৰক উভতাই পায়? সেই এতিয়া কৰা ভুলবোৰ আকৌ কৰিব নেকি? সেই হেৰুৱা দিনবোৰ উভতাই পালে কি কৰিব আপুনি? হেল্ল' গাইজ, ৱেলকাম টু মাই ইউটিউব চেনেল। আজিৰ কাহিনীৰ মুখ্য চৰিত্ৰ হ'ল পুষ্পা। পুষ্পা নাম শুনকে ফ্লাৱাৰ চামজা ক্যা পায়াৰ হেমে। পুষ্পা নাম শুনকে ফ্লাৱাৰ চামজে ক্যা ফ্লাৱাৰ নাই ফায়াৰ হেমে। সঁচাই পুষ্পা কামে কাজে সকলো ফালৰ পৰা ফায়াৰ। এয়া কাহিনী হ'ল 1980 চনত এটি কইন ফেমিলিত জন্ম গ্ৰহণ কৰা পুষ্পাৰ। পুষ্পাৰ পৰিয়ালত মাক দেউতাক বৰমা বৰদেউতাক খুৰা খুৰীয়েক সকলো আছিল। পুষ্পাৰ জন্মত সকলো সুখী আছিল কাৰণ পুষ্পা পৰিয়ালটোৰ প্ৰথম পুত্ৰ। এনেকৈ হাঁহি ধেমালিৰে সকলো মৰম আদৰৰ মাজেৰে পুষ্পাই 2 বছৰ ভৰি দিলে। পুষ্পা দেখাত আৰু মৰম লগা হৈ আহিল। 2 এটি মাত মুখত ফুটি ওলাব ধৰিলে। সি সকলোৰে লাডাখৰ লাডু হৈ পৰিল। মুখ ধেমালিৰে আৰু 5 বছৰ বাগৰি গ'ল। চন 1987 জানুৱাৰী 1 তাৰিখ সিদিনা পুষ্পাৰ মাক দেউতাকৰ লগতে পৰিয়ালৰ সকলো ফূৰ্তিত আছিল কাৰণ পুষ্পা সিদিনা প্ৰথম স্কুলত যাব। পুষ্পাৰ বৰমাক এখন আদৰ্শৱান চৰকাৰী স্কুলৰ শিক্ষয়িত্ৰী আছিল। পুষ্পাক সেই স্কুলতে নাম লগাই দিছিল। পুষ্পা সদায় বৰমাকৰ লগত স্কুলত অহা যোৱা কৰে। এনেকৈ দিনবোৰ সুখ শান্তিৰে পাৰ হৈ থাকিল। সদায় গধূলি গৰমৰ দিনকেইটাত পুষ্পাৰ পৰিয়ালৰ সকলোবোৰ জোনাকৰ পোহৰত ধাৰি পাৰি শীতল বতাহৰ উমলয়। আইতাকে সদায় সাধু লগতে আইতাকহঁতৰ সেই মনোমোহা দিনবোৰৰ কথা কয়। আহ, কি দিন সেইবোৰ, শুনি কি মজা লাগে। সেই আইতাকৰ সাধু শুনি থকাৰ মাজতে চাইকেলৰ এটি বেল বাজে। কিলিং কিলিং, পুষ্পাৰ ফূৰ্তি কাৰণ চকৰ পৰা বৰদেউতাক আহিছে আৰু লগত কিবা নহয় কিবা আনিছে। এনেকৈ এদিনৰ পিছত এদিন সেই সোণোৱালি দিনবোৰ পাৰ হৈ গৈ যাইছিল। পৰিয়ালত দৰিদ্ৰতা থাকিলে সুখ সমৃদ্ধি মৰম ভালপোৱা দিনে দিনে বাঢ়ি গৈ আছিল। শীতৰ দিনকেইটাও বৰ মনোমোহা আছিল। সকলোৱে চোতালত বহলকৈ জুয়ে কুৰা ধৰি তাৰ উম সদায় লয়। আইতাকে আকৌ সকলোকে সেই সাধুবোৰ কৈ যায়। আইতাকৰ মাতত কিবা ৰস কিবা যাদু আছিল। শুনি থাকিলেও শুনি থাকিবই মন গৈছিল, কোনেও বিৰক্তি পোৱা নাছিল। এনেকৈ আকৌ বৰদেউতাক চকৰ পৰা আহে, চাইকেলৰ বেল বাজে, কিলিং কিলিং, সকলোৰে মনত ফূৰ্তি। বৰদেউতাকৰ চাইকেলৰ বেলত কিবা যাদু আছিল, সকলোৰে মনত ফূৰ্তি বিয় পাইছিল। পুষ্পা এতিয়া 10 বছৰত ভৰি দিলে। তাৰ এতিয়া ঘৰত মন নবহে। স্কুলৰ পৰা আহি নাকে মুখে ভাত কেইটামান গুজি সমনীয়াৰ লগত খেলিবৰ বাবে দৌৰি দিয়ে। খুৰাকে পিছে পিছে খেলে কাৰণ পিছবেলা শুব লাগিব, নহ'লে ৰাতি পৰিবৰ সময়ত টোপনিয়াই থাকিব। খুৰাক পিছে পিছে সি আগে আগে দৌৰেহে দৌৰে, কিন্তু পুষ্পাক ঢুকি নাপায়। এটা সময়ৰ পিছত ভাগৰুৱা অনুভৱ কৰি খুৰাকে হেদিব বাদ দিয়ে, কিন্তু পুষ্পা সমনীয়াৰ সৈতে দৌৰিয়ে থাকে। এয়াই সেই সোণোৱালি দিন য'ত সমনীয়াক লগ পালে দুখ ভাগৰৰ কথা গমকে পোৱা নাযায়। সমনীয়াৰ লগত এনেকৈ বিভিন্ন খেল ধেমালি কাজিয়া পেচালৰ মাজেৰে আৰু 5 বছৰ গুচি গ'ল। এতিয়া পুষ্পাৰ 15 বছৰ হ'ল। মেট্ৰিক দিব, সকলোৰে চিন্তা পৰীক্ষাত কি কৰিব কাৰণ পঢ়াত তাৰ মন নবহে। দুষ্টামিবোৰ দিনে দিনে বাঢ়ি গৈ আছে। এদিনাখন স্কুলত সমনীয়াবোৰে পঢ়াক লৈ কিবা কিবি আলোচনা কৰি আছিল। এজনে কৈছিল, আমাৰ স্কুলত শিক্ষক দিৱসৰ দিনা আমাৰ স্কুলৰ পৰা ভালকৈ পাছ কৰি এতিয়া দিল্লীত থকা ডক্টৰ এজন আহিব। 5 ছেপ্টেম্বৰ শিক্ষক দিৱস পালে। সেইদিনা সেই ডক্টৰজন আহিল, তেওঁৰ জীৱনৰ কিছু কথা বৰ্ণনা কৰিলে, কেনেকৈ পঢ়িব লাগে আৰু পঢ়িলে কি কি হ'ব পাৰি সকলো কৈ গ'ল। সিদিনা সকলোৰে দেহত ফুল এনাৰ্জি আহি গ'ল। সকলোৰে মনত এটাই ভাৱ, আমি মন লগাই পঢ়িমে। সেই সকলোবোৰৰ মাজত পুষ্পাও এজন।
সেই ডাক্তরজনের বক্তৃতায় তার জীবনতো প্রভাব পেলালে। সি সেই আগর পুষ্পা হয়ে থাকা নাছিল, এতিয়া সি মন বনালে যে সি ভালকৈ পড়িব। এনেকৈ মেট্রিক পরীক্ষালৈ আর ন মাহ আছিল, সি দিনে রাতে সময় পালে পড়িব আরম্ভ করিলে। বাহিরত বেশি নুঘুরা হল, রাতিপুয়া সি ওসরের সমনীয়ার লগত টিউশনলৈ যায় আর উভতি আই আকৌ স্কুললৈ। কথাতে কয় নহয় এইখিনি সময়তে এইটো বয়সতে প্রেমৰ আৰম্ভ হয়। এইখিনি বয়স এনেকুৱাই পুষ্পাৰো প্রেম হল, লগত তার সমনীয়ারও। ইয়াতে ইন্টারেস্টিং কথাটো হল, দুয়ো বন্ধুরে একেজনী ছোৱালীক ভাল লাগিছিল, কিন্তু কোনেও কাকো কোৱা নাছিল। দুয়ো বন্ধুয়ে ছোৱালীজনীক চোৱাৰ বাবে এদিনো টিউশন স্কুল ক্ষতি করা নাছিল। ছোৱালীজনী সিহঁতৰ বিগ ক্ৰাছ আছিল আর তাই সিহঁতৰ লগত একে শ্রেণীতে পৰিছিল। বাৰু পুষ্পা আৰু তাৰ বন্ধু লাভ ষ্টৰীৰ কথা পিছৰ কাহিনীত কম, এতিয়া আমি মূল কাহিনীলৈ আকৌ আহোঁ। পুষ্পাৰ পঢ়াত মন লাগিছিল, এনেকৈ মেট্ৰিক পৰীক্ষাত পুষ্পাই ভাল স্থান লাভ কৰিলে। ঘৰত সকলোৰে ফূৰ্তি, কাৰণ জীৱনৰ প্ৰথমটো পৰীক্ষাত পুষ্পাই ভাল নম্বৰ লাভ কৰিলে। পুষ্পাই এতিয়া কলেজত নাম লগালে, নতুন বন্ধু বান্ধৱী লগ পালে, নজনা কথাবোৰ শিকিব ল'লে। লগতে পুষ্পাই লগতকৈ বেছি সদায় ভগৱানক পূজা কৰিব ল'লে, কাৰণ সাই স্কুলৰ ক্ৰাছ পুষ্পাৰ লগত একেখন কলেজত নাম লগাইছিল। লাহে লাহে পুষ্পাই ক্ৰাছৰ লগত বন্ধুত্ব গঢ়ি তুলিলে, বেছিভাগ তাইৰ লগতে কথা বতৰা পাতিব ল'লে। পুষ্পাই তাইক কেতিয়াও কোৱা নাছিল যে তাইক সি ভাল পায়, তাই যে তাৰ ক্ৰাছ। এনেকৈ দিন পাৰ হৈ থাকিল। আকৌ এবাৰ পুষ্পাই হায়াৰ ছেকেণ্ডাৰী পৰীক্ষাত ভাল স্থান পোৱাৰ উদ্দেশ্যৰে, সুন্দৰ জীৱন গঢ়াৰ উদ্দেশ্যৰে মন পুতি পৰিব আৰম্ভ কৰিলে। এইখিনি সময়ৰ পৰাই পুষ্পাৰ জীৱনে টাৰ্ণিং পইণ্ট ল'বলৈ আৰম্ভ কৰিছিল। পুষ্পাৰ আইতাক হঠাৎ এদিন অসুস্থ হৈ পৰিল। দিন গৈ থাকিল মানে আইতাকৰ অসুখ বাঢ়ি গৈ থাকিল। এইফালে পৰীক্ষালৈ আৰু 4 মাহ বাকী, এইফালে আইতাক অসুখী। আইতাক মেডিকেলত নিলে, বিভিন্ন পৰীক্ষা কৰালে, শেষত ডক্তৰে ক'লে আইতাক হেনো এই পৃথিৱীৰ আৰু কিছুদিনৰ আলহী। সকলোৰে মনত দুখৰ জোৱাৰ উঠিল, সকলোৱে সত্যটো জানে, কিন্তু কি কৰিব, সকলো নেদেখা জনৰ হাতত। পুষ্পাৰো মনত বৰ দুখ, জানো আৰু কিছুদিন পিছত আইতাকক চিৰদিনৰ বাবে নেদেখিব। আইতাকে পঢ়া শুনা নাজানে যদিও সদায় পুষ্পাক পঢ়িব কৈছিল। এইবোৰ মনত পেলাই পুষ্পা আকৌ পঢ়িব ল'লে। এনেকৈ কিছুদিন পিছত আইতাক গুচি গ'ল, সকলোৰে সুখ হাঁহি নোহোৱা হৈ পৰিল। এইয়া চিৰসত্য প্ৰকৃতিৰ নিয়ম, জন্ম ল'লে এদিন মৃত্যু হ'বই, কিন্তু ভবা নাছিল ইমান সোনকালে আইতাক আঁতৰি যাব। অবশেষত পুষ্পাৰ হায়াৰ ছেকেণ্ডাৰী পৰীক্ষা শেষ হ'ল। কিছুদিন পিছত ৰিজাল্ট আহিল, পুষ্পা আকৌ ভাল নম্বৰৰ সৈতে ভাল স্থান লাভ কৰিলে। সকলো সিদিনা আৱেগিক, কাৰণ ইমান ভাল লগা দিন এটাত আইতাক সিহঁতৰ মাজত নাই। আকৌ সেই হেরুয়া দিনবোৰত সুখ শান্তিবোৰ বিচাৰি পালে। আকৌ সকলোৱে আগৰ দৰে হাঁহি ধেমালিৰে দিনবোৰ পাৰ কৰিব ধৰিলে। পুষ্পা এতিয়া উচ্চ শিক্ষাৰ বাবে এখন নতুন কলেজত নাম লগালে, আকৌ নতুন বন্ধু বান্ধৱী, নতুন সমাজ। পুষ্পাই সেই স্কুলৰ ক্ৰাছক কেতিয়াও পাহৰিব নোৱাৰে। তাইক মনত পেলাই সেই ক্ৰাছজনীক পুষ্পাই ফোন লগালে, ঐ তই ক'ত এডমিশ্যন লগালি? পুষ্পাই ক'লে, পুষ্পাৰ কথাত তাই উত্তৰ দিলে, কটন কলেজত। তাই পুষ্পাতকৈ পঢ়াত ভাল আছিল, সেয়েহে নাম জনা কলেজ এখনত তাই চিট পালে। এতিয়া পুষ্পা আরও অধিক ডাঙর হল, সময়ের লগে লগে তার স্বভাব চরিত্রবর বেয়া হয়ে আহিল। বেয়া সঙ্গ ললে ঘরের মানুষে তাক বুঝায়, কিন্তু সি নুবুঝে। মদ ভান সকল নিচাজাতীয় দ্রব্য সেবন করব ললে, স্বাস্থ্য পাতি বেয়া হয়ে আহিব ধরলে, তার সুন্দর ভবিষ্যৎটি অন্ধকারের ফালে ঠাল খাবলে ধরলে। এনেকৈ তার বাবে পরিয়ালর সকলোরে চিন্তা বাড়ি গই থাকিল। নপরা নুশুনাকই পুষ্পার ফার্স্ট সেমিস্টারের পরীক্ষা আহি পালে। পরীক্ষা গল আর কিছুদিন পিছত রিজাল্টও আহিল। সেই পড়ার প্রতি ধাউতি থাকা লড়াজনে ফেইল করিলে, তথাপিও তার গুরুত্ব নাই। দিন গৈ আছে মানে সি আরো অধিক বেয়া হয়ে আহিল।
এনেকৈ পৰিয়ালৰ চিন্তা আৰু অধিক বাঢ়ি গৈ থাকিল। এদিন হঠাৎ পুষ্পাৰ মাক অসুস্থ হৈ পৰিল। বেছি বয়স হোৱা নাই বাবে এনে সাধাৰণ গা বেয়া লগা বুলি বেমাৰৰ কথা মাকে কাকো কোৱা নাছিল। এনেদৰে দিনবোৰ পাৰ হৈ থাকিল। এদিন হঠাৎ মাক মূৰ ঘূৰাই মাটিত বাগৰি পৰিল। পুষ্পা ঘৰত নাছিল, সমনীয়াৰ লগত ক'ৰবাত আড্ডাত ব্যস্ত আছিল চাগে। সকলোৱে ততালিকে মেডিকেললৈ মাকক লৈ গ'ল। পুষ্পাক কোনোবাই ক'লে তোৰ মাৰাক মেডিকেলত নিছে। পুষ্পা ৰৈ নাথাকিল, ঘৰলৈ গ'ল। ডক্টৰে কৈছিল যে পুষ্পাৰ মাকে বহুত হতাশা আৰু চিন্তাত আছে, সেইবাবে এনেকুৱা হৈছে। যদি বেছি চিন্তা পায় তেতিয়াহ'লে ব্ৰেইন ষ্ট্ৰোক হৈ ঢুকুৱাৰ সম্ভাৱনা বেছি। পুষ্পা সিদিনাও মদ্যপান কৰি আহিছিল। দেউতাকে খঙত পুষ্পাক লাঠিৰে মৰিয়াই মৰিয়াই ক'লে, মৰি যা তই, আজি তোৰ বাবে মাৰৰ এনেকুৱা অৱস্থা। কিন্তু পুষ্পাৰ গা একোৱে লৰচৰ নকৰিলে। মাক অলপ সুস্থ হৈ উঠিল, কাৰণ দেউতাকে কৈছিল পুষ্পা আগতকৈ অলপ ভাল হৈছে। আজিকালি সি পঢ়া শুনাৰ লগতে বাহিৰৰ কোম্পেনী এটাতো কাম কৰে। মাকে ভাবিছিল সেইকাৰণে চাগে পুষ্পাৰ ৰাতি ঘৰ আহোঁতে দেৰি হয়। দেউতাকে আচলতে মাকক মিছা কৈছিল যাতে মাক সোনকালে সুস্থ হয়। কিন্তু এই মিছা কথাৰ পৰিণতি কি হ'ব পাৰে দেউতাকে সপোনতো ভবা নাছিল। এনেকৈ দুবছৰ গ'ল। পুষ্পাৰ সকলো পৰীক্ষাতে ফেইল। ফেইল হোৱাৰ বাবে আৰু অধিক মদ খোৱা আৰম্ভ কৰিলে। এনেকৈ সি ধ্বংস হৈ আহিব ধৰিলে। এদিন মাকে দেউতাকে কোৱা সকলো মিছা কথা গম পালে। পুষ্পা যে এতিয়া মদাহী, তাৰ যে ভৱিষ্যত ধ্বংস হ'ল, সকলো গম পালে। মাকে এই কথাবোৰ সহ্য কৰিব নোৱাৰিলে আৰু এদিন মাক ঠুকাই থাকিল। মাকৰ মৃত্যুত দেউতাকে নিমাত, কাৰণ ইমান বুজা সত্ত্বেও সি বুজি নাপালে। পুষ্পাই মাকৰ মৃত্যুত হিয়া উজাৰি চিঞৰি চিঞৰি কান্দিব ল'লে। দেউতাকে হাঁহি হাঁহি পুষ্পাক ক'লে, এতিয়া কান্দি কি লাভ, জীয়াই থকা অৱস্থাত মাৰাৰ মূল বুজি নাপালি, মাৰাক তই শুলি শুলি খালি। এতিয়া পুষ্পাক ঘৰৰ মানুহেও ভাল নাপায়, কাৰণ সি এতিয়া নষ্ট চৰিত্ৰৰ গৰাকী। দিন গৈ থাকিল মানে মাকৰ শকত পুষ্পাই আৰু অধিক মদ খোৱা আৰম্ভ কৰিলে। পুষ্পাৰ এই দুৰৱস্থা দেখি মনৰ শকত দেউতাকেও মদ খোৱা আৰম্ভ কৰিলে। এনেকৈ মাহৰ পিছত মা বাগৰি থাকিল, কিন্তু পুষ্পাৰ চৰিত্ৰ সেই একেই থাকিল। এদিন পুষ্পাই দেউতাকক লক্ষ্য কৰিলে, দেউতাকৰ স্বাস্থ্য পাতি সেই আগৰ দৰে নাই আৰু কিবা কিবি চিন্তা কৰি থাকে। পুষ্পাই সুধিব ইচ্ছা সত্ত্বেও সুধিব নোৱাৰিলে, কাৰণ মাকৰ মৃত্যুৰ পিছত সিহঁতৰ মাজত কোনো ধৰণৰ মাতামাতি নাই। পুষ্পাই সিদিনা আকৌ নিচা সেৱনৰ বাবে বাহিৰলৈ যাব ওলাইছিল। পুষ্পাই লক্ষ্য কৰিলে সেই গধূলি কোনোবা এজন মানুহ সিহঁতৰ ঘৰৰ পিনে ধপং ধপং গৈ আহি আছে। ওচৰ গৈ দেখিলে সেয়া তাৰ দেউতাক। পুষ্পাৰ চকুত চকু পানী ওলাল। দেউতাকক একো নোকোৱাকৈ ঘৰলৈ নি বিচনাত খুৱাই থলে। সি সিদিনা আৰু বাহিৰলৈ নগ'ল। তাৰ মগজুত নানা ধৰণৰ চিন্তা ভাৱনা আহিবলৈ ধৰিলে। মোবাইলটি ছুইচ অফ কৰি সি বিচনাত বাগৰি পৰি সি কৰা ফুলবোৰৰ কথা ভাবিব ধৰিলে। সি বুজি পালে মাকৰ মৃত্যুৰ একমাত্ৰ দায়ী যে সিয়ে। সি ভাবিব ধৰিলে, যদি সেই হেৰুৱা দিনবোৰ উভতাই পালোহেঁতেন, এতিয়াৰ ফুলবোৰ মচি মচি ক'লোহেঁতেন, যদি আকৌ মাক উভতাই পালোহেঁতেন, মই দিয়া দুখবোৰ সুখলৈ পৰিৱৰ্তন কৰিলোহেঁতেন, এই নিচাজাতীয় দ্ৰব্যবোৰক কেতিয়াও হাত নিদিলোহেঁতেন। এনেকৈ ভাবি থাকোঁতে মাজনিশা পুষ্পাৰ টোপনি আহি যায়। ৰাতিপুৱা সূৰ্য উদয়ে আমাৰ জীৱনত নতুন নতুন সুখ আনন্দৰ উদয় কৰে। পুষ্পাৰ জীৱনত সেই সূৰ্য উদয়ে এক নতুন আশাৰ ৰং কঢ়িয়াই আনিছিল। ৰাতিপুৱা পুষ্পা সাৰ পায় আৰু চকুকেইটা লাহে লাহে মেলি দিয়ে। কিবা যেন পুৰণি অথচ নতুন নতুন অনুভৱ। সি বিছনাৰ পৰা উঠিব বিচাৰে কিন্তু নোৱাৰে। সি আচৰিত এনেকৈ চকুটোৰে চাৰিওফালে চায়। কিবা যেন সলনি হোৱা যেন লাগিছে। কেনেতে কাষত দেউতাকক শুই থকা দেখিবলৈ পায় আৰু লগে লগে চোতালৰ এটি চিনাকি মাত শুনিবলৈ পায়, আইতাকৰ মাত। সি নিজকে বিশ্বাস কৰিব পৰা নাই। সি উঠি দৌৰি যাব চেষ্টা কৰে কিন্তু নোৱাৰে। সি আইতা বুলি ক'ব বিচাৰে কিন্তু নোৱাৰে। তাৰ চেষ্টা অব্যাহত থাকে। এনেতে সৰু বাতি এটাত
তিৰোতা এগৰাকীয়ে পুষ্পাৰ কাষত আহি পুষ্পাৰ পিনে চাই কয়, আমাৰ গুণটো সাৰি পালে এতিয়া গাখীৰ খাব। পুষ্পাই তিৰোতাগৰাকীৰ মুখলৈ চাই জোৰ জোৰকৈ কান্দিব ধৰে, কাৰণ পুষ্পাই দেখে সেয়া তাৰ মৃত্যু হোৱা মাক। মাকে তাক কন্দাৰ বাবে কোলা চুলি লয় আৰু সি মাকক সাৱতি ধৰি চুমা খাবলৈ ধৰে আৰু সি আঙুলিৰে বাহিৰলৈ দেখাই দিয়ে। মাকে তাক বাহিৰ পিনে লৈ যায়। বাহিৰত গৈ সি দেখে আইতাকে তামোল খুন্দি আছে। সি আইতাক হ'বৰ বাবে চেষ্টা কৰে। অৱশেষত তাৰ মুখৰ পৰা আইতা শব্দটি ওলাই আহে। মাকে তাক আইতাকৰ কাষলৈ লৈ যায়। সি একেজাপে আইতাকৰ কোলাত যাব খোজে। মাকে তাক আইতাকৰ কোলাত দি দিয়ে। সি আইতাকক খাবুতি ধৰি এটা মিচিকীয়া হাঁহি মাৰি চুমা খাবলৈ ধৰে। সি পুনৰাই আইতাক আৰু মাকক উভতাই পোৱাৰ আনন্দত সি আত্মহৰা হৈ পৰে। হয়, পুষ্পাই আকৌ সেই 1982 চনৰ সৰুকালৰ অৱস্থা ঘূৰাই পাইছিল, যিটো সময়ত তাৰ বয়স আছিল 2 বছৰ। আৰু ইয়াত ইণ্টাৰেষ্টিং কথাটো হ'ল, আগৰ সকলো তাৰ জীৱনত ঘটিত ঘটনাবোৰ তাৰ মনত আছিল। এতিয়া প্ৰশ্ন হ'ল, পুষ্পাই আকৌ ভুলবোৰ কৰিব নেকি? পুষ্পাই আকৌ মদ খাব নেকি? পুষ্পাৰ মাক আইতাক জীয়াই থাকিবনে? পুষ্পাই জীৱনটো এতিয়া কেনেদৰে গঢ়িব? পুষ্পাৰ ক্ৰাছৰ কি হ'ব? জানিবলৈ চাওক পাৰ্ট 2।